নমস্কাৰ ফ্ৰেণ্ড, আজি মই আপোনালোকৰ আগত এটা সিম্পল আৰু সহজতে বনাব পৰা ৰেচিপি বনাবলৈ লৈছোঁ। ৰেচিপিটো হৈছে কচুথোৰৰ পিটিকা। আহকচোন কেনেকৈ বনালোঁ চাওঁ মই। ইয়াৰ বাবে লৈছোঁ মই নহৰু কেইফুটুৰামান আৰু কণ জলকীয়া কেইটামান আৰু সৰু আদা এটুকুৰা আৰু এটা নেমু লৈছোঁ, তাৰ ৰসটো চেপি দিম। মই কেৰাহীখন গৰম কৰি ৰাখিছিলোঁ আৰু ইয়াত মই তেল ব্যৱহাৰ নকৰোঁ। আৰু কচু লতিখিনি ধুওঁতে যিখিনি পানী আছিলে, পানী লাগি আছিলে, সেই পানীখিনিতে এই লতিখিনি সিজি যাব। মই ইয়াত দি দিছোঁ। যদি ইয়াত পানী ব্যৱহাৰ কৰা হয় তেতিয়া পিটিকাখন খাবলৈ সোৱাদ নালাগিব। এনেকৈ মই শুকান কেৰাহীত কচু লতিখিনি দি দিছোঁ। আৰু নহৰু আদাখিনি মই থেতেলিয়াই ল'লোঁ, ইয়াত এনেকৈ দি দিলোঁ। আৰু পৰিমাণ অনুসৰি ইয়াত মই নিমখ দিছোঁ। মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে সম্পূৰ্ণকৈ চাব মোৰ ৰেচিপিটো। অকণমান সময়ৰ কাৰণে মই ঢাকি দিম সিজিবৰ কাৰণে। মাজতে মই এবাৰ লৰাই দিওঁ। গেছৰ ফ্লেমটো মই অলপ কমাই ৰাখিছোঁ। এয়া চাওক, চব সিজিছে। অলপ লৰাই দি মই আকৌ অলপ সিজিবৰ কাৰণে ঢাকি দিম। মই আকৌ লৰাই দিছোঁ, চাওক এয়া কচুৰ থোৰখিনি প্ৰায় সিজি গৈছে। এনেকৈ মই ভাঙি দিছোঁ। মই এনেকৈ থোৰখিনি কৰচিলিয়ে ভাঙি দিলোঁ। আৰু ইয়াত এতিয়া যিটো নেমু ৰাখিছিলোঁ তাৰ নেমুৰ পানী ইয়াত মই নেমু ৰসকণ দি দিছোঁ। আৰু পিটিকাখনত পানীৰ যিটো ভাপ আছে অকণমান, সেই পানীৰ ভাপটো মই অকণমান শুকাবৰ কাৰণে ৰাখিছোঁ। প্ৰায় 2 মিনিটমান গেছৰ ফ্লেমটো কমাই। পিটিকাৰ পৰা প্ৰায় পানীৰ ভাপটো নোহোৱা হৈ গ'ল। চাওক এয়া ধুনীয়াকৈ শুকাই গ'ল। মোৰ পিটিকাখন ৰেডি হৈ গ'ল। ইয়াত এতিয়া মই অকণমান মিঠাতেল দি দিছোঁ। মই কেৰাহীতে দি দিছোঁ। আপোনালোকে এনেকৈ কাঢ়ি লৈও তেল দি পিটিকা কৰি ল'ব পাৰে। এনেদৰে বনাই খাবচোন, বহুতেই সোৱাদ লাগে খাই। এয়া চাওক, মোৰ কচুথোৰৰ পিটিকা ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে কমেণ্টত মোক জনাবচোন। আপোনালোকেও এনেদৰে বনাই খাবচোন। যদি ভাল লাগে মোৰ ৰেচিপিটো, তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব মোৰ নতুন নতুন ৰেচিপিসমূহ পাবৰ কাৰণে।